আপোনাৰ হাতত থকা মোবাইল ফোনটোৰ কেমেৰাৰে এখন ধুনীয়া প্ৰফাইল পিক কেনেকৈ তুলিব পাৰি আমাৰ সকলোৰে হাতে হাতে স্মাৰ্টফোন আছে ফোনৰ কেমেৰাৰে সকলোৱে প্ৰায় সদায় ফটো তুলি আছো কেতিয়াবা ভাবি চাইছেনে কিছুমান মানুহে কিয় আৰু কেনেকৈ আনতকৈ ভাল ফটো উঠাব পাৰে প্ৰাসংগিকৰ এই খণ্ডৰ ভিডিঅটো ভালদৰে সম্পূৰ্ণকৈ চাওক একেবাৰে সহজ 4টা টেকনিক আয়ত্ত কৰাৰ পিছত আপোনাৰো ফটো সকলোতকৈ ভাল হ'ব প্ৰথমে আমি শিকিম কেনেদৰে আমি ফটোবোৰ বেলেন্স কৰিবলৈ গ্ৰিড লাইনছ ব্যৱহাৰ কৰিব পাৰোঁ মোবাইল ফোনৰে তোলা ফটো ইমপ্ৰুভ কৰিবলৈ বেষ্ট উপায় হৈছে গ্ৰিড লাইনছ ব্যৱহাৰ কৰা গ্ৰিড লাইনছ হৈছে আমি স্ক্ৰিনত দেখাৰ দৰে দুডাল হৰাইজন্টেল আৰু দুডাল ভাৰ্টিকেল লাইন যি 4টা পইণ্টত কটাকটি কৰি আছে আৰু স্ক্ৰিনখনক 9টা সমান ভাগত ভাগ কৰিছে চাওক 1 2 3 4 5 6 7 8 আৰু 9 আমি আমাৰ ফোন কেমেৰাৰ সেটিংছলৈ গৈ দুডাল হৰাইজন্টেল আৰু দুডাল ভাৰ্টিকেল লাইন থকা এই গ্ৰিড লাইন অন কৰি ল'ব পাৰোঁ ফটোগ্ৰাফি কম্পোজিশনত ইয়াক কোৱা হয় ৰুল অফ থাৰ্ডছ গ্ৰিড লাইনছ অন কৰি ল'লে আমি ফোন স্ক্ৰিনত দেখিবলৈ পোৱা লাইনছবোৰে কটাকটি কৰা 4টা পইণ্ট হৈছে আমি তুলিবলৈ লোৱা ফটোখনৰ পটেনচিয়েল পইণ্ট অফ ইণ্টাৰেষ্ট আমি দুটা এক্সাম্পলৰ সহায়েৰে ৰুল অফ থাৰ্ডছ শিকিম প্ৰথম ফটোখনত আছে আকাশ নদী আৰু তাৰ মাজৰ হৰাইজন লাইন আৰু এখন নাও ধৰি লওঁ ফটোৰ মাজত দেখা বক্সটো আমাৰ ফোনৰ কেমেৰাটোৰ ফ্ৰেম ফটোখন বেলেন্স কৰিবলৈ আমি দুটা ধৰণে গ্ৰিড লাইন ব্যৱহাৰ কৰিব পাৰোঁ আমি আকাশ আৰু নদীখনৰ মাজত থকা হৰাইজনক হয় ওপৰডাল গ্ৰিড লাইন নহলে তলৰডাল গ্ৰিড লাইনত প্লেস কৰিব পাৰোঁ এনে কৰিলে আকাশ আৰু পানীৰ মাজৰ হৰাইজন লাইনডাল ফ্ৰেমৰ মাজত থাকোতে ফটোখন যিমান বেলেন্স হৈছিল তাতকৈ বেছি ভালদৰে বেলেন্স হ'ব এইখন ফটোকে আমি ৰুল অফ থাৰ্ডছ ফলো কৰি আৰু ইমপ্ৰুভ কৰিব পাৰোঁ ধৰি লওঁ নাওখন আমাৰ সাবজেক্ট আৰু পইণ্ট অফ ইণ্টাৰেষ্ট আমি যদি ইয়াক মাজত নাৰাখি সোঁহাতৰ ভাৰ্টিকেল লাইনডালত প্লেস কৰোঁ আমাৰ সাবজেক্টটো আৰু ইণ্টাৰেষ্টিং হ'ব মজাৰ কথা নহয়নে দ্বিতীয় এক্সাম্পলত আমাৰ সাবজেক্ট হৈছে হাতত লাঠি এডাল লৈ হাঁহি থকা এই অকণমানি ল'ৰাটো আমি কাৰোবালৈ চালে পোনপ্ৰথমতে মানুহগৰাকীৰ চকুকেইটালৈ চাওঁ ফটোখন ইণ্টাৰেষ্টিং কৰিবলৈ ল'ৰাজনৰ চকু আৰু নাকৰ হৰাইজন্টেল আৰু ভাৰ্টিকেল লাইন দুডাল আমাৰ গ্ৰিড লাইনছৰ পটেনচিয়েল পইণ্ট অফ ইণ্টাৰেষ্টত বহুৱাই চাম হ'লনে ফটোখন আগতকৈ বেছি ধুনীয়া আৰু ইণ্টাৰেষ্টিং দ্বিতীয়তে শিকোৱা হওক ফটোগ্ৰাফীৰ লিডিং লাইনছ কি আমি যেতিয়া এখন ফটো চাওঁ ফটোখনত দীঘলীয়াকৈ বা পথালিয়ে থকা লাইনছ কিছুমানে আমাৰ দৃষ্টি ফটোখনত থকা সাবজেক্ট বা পইণ্ট অফ ইণ্টাৰেষ্টৰ ফালে লৈ যায় এইটো মানুহৰ এটা নেচাৰেল ইনষ্টিংক্ট এই লাইনবোৰক লিডিং লাইনছ বুলি কয় আমাৰ দৃষ্টি সাবজেক্টৰ পিনে আকৰ্ষণ কৰাৰ লগতে লিডিং লাইনছে ফটোখনলৈ সেন্স অফ ডেপথ আনি দিয়ে ইয়াকো আমি দুটা উদাহৰণেৰে শিকিম প্ৰথম ফটোখনত এটা কাপলে সাগৰৰ পাৰৰ কাঠৰ ডেক এটাৰ ওপৰত খোজ কাঢ়ি আছে ফটোগ্ৰাফাৰজনে কি ধৰণে কাঠৰ ৰেলিং আৰু লাইটৰ খুঁটাবোৰ ব্যৱহাৰ কৰি আমাৰ দৃষ্টি ফটোখনত থকা পইণ্ট অফ ইণ্টাৰেষ্ট কাপলটোলৈ লৈ গৈছে মন কৰিছেনে একেখন ফটোতে যদি কাপলটো মাজত ৰৈ নাথাকি কাঠৰ ৰেলিঙত ধৰি থিয় হৈ থাকিলে হয় ফটোগ্ৰাফাৰ হিচাপে আপুনি কি কৰিলেহেঁতেন বাৰু আপুনি আপোনাৰ নিজৰ পজিশ্যন আৰু কেমেৰা লেন্সৰ এংগল চেঞ্জ কৰি লাইনবোৰ সাবজেক্টৰ পিনে পইণ্ট কৰিলে হয় একেবাৰে সহজ কথা নহয়নে বাৰু তথাপিও আৰু এটা এক্সাম্পল চাওঁ এই ফটোখনত এক্সপাৰ্ট ফটোগ্ৰাফাৰজনে কেনেদৰে ল'ৰাটোৰ হাতত থকা ফ্লেগৰ লাঠি আৰু পিছপিনৰ গছৰ পাতবোৰ ব্যৱহাৰ কৰি লিডিং লাইন সজাই লৈছে মন কৰিছেনে লিডিং লাইন যে সদায় একেবাৰে ষ্ট্ৰেইট লাইনছ হ'ব লাগিব তেনেও কোনো কথা নাই এই ফটোবোৰত কাৰ্ভছ ব্যৱহাৰ কৰি আপোনাৰ ফোকাছ কেনেদৰে এটা পইণ্টলৈ লৈ যোৱা হৈছে ধৰিব পাৰিছেনে এইটো ফটোগ্ৰাফীৰ এটা বিৰাট ইম্পৰ্টেণ্ট বিষয় ফটোগ্ৰাফি কম্পোজিশনৰ আন এটা ইম্পৰ্টেণ্ট ৰুল হৈছে ৰুল অফ চিমেট্ৰি আমি যেতিয়া এখন ফটোত এফালে থকা বস্তুবোৰৰ ঠিক মিৰৰ ইমেজৰ নিচিনা ৰিফ্লেকশ্যন ফটোখনৰ আনফালেও দেখা পাওঁ ফটোখন আমাৰ বাবে খুব ইণ্টাৰেষ্টিং হৈ উঠে ইয়াৰ কাৰণটো হৈছে আমাৰ ব্ৰেইনে সদায় বেলেন্স কৰিবলৈ সকলো বস্তুতে এক প্ৰকাৰ চিমেট্ৰি বিচাৰে সেইকাৰণে হয়তো তাজমহলৰ ফটোবোৰ সদায় ইমান ধুনীয়া হয় তুলিবলৈ কিন্তু জানিব লাগিব ৰুল অফ চিমেট্ৰি ব্যৱহাৰ কৰা এই ধুনীয়া ফটোকেইখনৰ পৰা আমি কি শিকিব পাৰোঁ চাওকচোন ফটোগ্ৰাফি কম্পোজিশনৰ আন এটা ইম্পৰ্টেণ্ট ৰুল হৈছে ৰুল অফ অডছ
ৰুল অফ অডছ মতে যেতিয়া আপুনি ফটো তুলিবলৈ গ্ৰুপ অফ ছাবজেক্টছ ফ্ৰেমত লয়, মানে ধৰক কেইজনীমান ছোৱালী, কেইটামান ফুল বা ধৰক কেইটামান চৰাই, তেতিয়া ইভেন নাম্বাৰতকৈ অড নাম্বাৰে ফটোখন বেছি ইণ্টাৰেষ্টিং আৰু ভিজুৱেলি প্লিজিং কৰি তোলে। ইয়াৰ চাইণ্টিফিক এক্সপ্লেনেশ্যন হৈছে যেতিয়া ফ্ৰেম এটাত 2টা বা 4টা ছাবজেক্ট থাকে, আপোনাৰ ব্ৰেইনে এই ছাবজেক্টবোৰক পেয়াৰত সজাবলৈ আৰম্ভ কৰে আৰু আপুনি পইণ্ট অফ ফ'কাছ বিচাৰি নাপায়, গতিকে ফটোখন ডাল হৈ যায়। কিন্তু 3টা, 5টা বা 7টাৰ নিচিনা বিজুৰীয়া ছাবজেক্ট থাকিলে পেয়াৰ হ'ব নোৱাৰি ৰৈ যোৱা অড নাম্বাৰ ছাবজেক্টটো পইণ্ট অফ ফ'কাছ হয় আৰু ই ফটোখনক আৰু ইণ্টাৰেষ্টিং কৰি তোলে। কিন্তু মনত ৰাখিব, প্ৰত্যেকটো ৰুল যে সদায় প্ৰত্যেক ক্ষেত্ৰতে ব্যৱহাৰ কৰিব লাগিব তেনেও নহয়। প্ৰেক্টিছ মেক্স এ ৱুমেন অৰ এ মেন পাৰফেক্ট। গতিকে হাতত থকা ফোনটো লৈ ফটোগ্ৰাফীৰ এই কম্পজিশ্যন ৰুলকেইটা ফ'ল' কৰিবলৈ আৰম্ভ কৰি দিয়ক। মাত্ৰ ফোন কেমেৰাৰ লেন্সখন এখন চাফা কাপোৰেৰে পৰিষ্কাৰ কৰি ল'বলৈ নাপাহৰিব। এই ৰুলবোৰ ফ'ল' কৰি আপোনাৰ ফটো ভাল হ'লে এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰি জনাব। ফটোগ্ৰাফীৰ অন্য এটা বিৰাটেই ইণ্টাৰেষ্টিং ছাবজেক্ট হৈছে দ্য গল্ডেন ৰেচিঅ' বা ফিবনাচি ছিকুৱেঞ্চ। এই বিষয়ে যদি ভিডিঅ' চাব বিচাৰে কমেণ্টছত উল্লেখ কৰক। চেনেলটো আপোনালোকে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিলে আগলৈ এনে ভিডিঅ' বনাবলৈ উৎসাহ পাম। ধন্যবাদ।